নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? মোৰতো ভালেই, আশা কৰোঁ আপোনালোকৰো ভালেই চাগে। আজি আচলতে আমাৰ পিকনিক আছে, অলপ পিছত যাম পিকনিকৰ বজাৰ কৰিব। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনালোকে শেষলৈকে চাই থাকিব। এয়া আবেলি সময়, আমি গৈ আছোঁ বজাৰ কৰিব, পিকনিকৰ বজাৰ। আজি আমাৰ পিকনিক আছে, বজাৰটো বেছি দূৰত নহয় কাৰণে খোজকাঢ়ি আহিছোঁ আৰু বজাৰত গৈ দেখাম বজাৰটো কেনেকুৱা। দুজনী
দুইজনীক চোৱা, মই ভিডিঅ' কৰি আছোঁ আৰু তাই ভাবিছে ফটো মাৰি আছে নেকি, পোষ্ট দি আছে। এতিয়া খানা ৰেডি হৈছে, খাব লাগে। কিছুমানে আগতে খালে মানে সৰুবিলাকে, এতিয়া আমি খাওঁ। খোৱা লোৱা হ'ল আৰু সকলোৱে নিজৰ নিজৰ ঘৰলৈ গ'ল। তো আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু। ধন্যবাদ।